হয় নিউজিটিৰ বিশেষ কাৰ্যসূচী চাইকেল মাৰ টিলিঙালৈ আমি আজি উপস্থিত হৈছোঁ পাঁচ নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ গোসাইগাঁও বেদনাভা সমষ্টিৰ গোসাইগাঁও মূল চহৰত আগন্তুক লোকসভা নিৰ্বাচনৰ বিষয়ে কথা পাতিব বিচাৰিম। দাদা কি ক'ব? কোকৰাঝাৰ লোকসভাৰ সাংসদ নৱকুমাৰ হৰণীয়া ডাঙৰীয়াও ইয়াৰ পৰা প্ৰত্যক্ষভাৱে বিজয়ী হৈ দিল্লীলৈ গুচি গ'ল, কিন্তু আজিলৈকে তেখেতে যিখিনি গুৰুত্ব সহকাৰে কাম কাজ কৰিব লাগিছিলে আমি কোনোদিন দেখিবলৈ নাপালোঁ। বিশেষকৈ ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী, যি চাওতাল জনগোষ্ঠী জনজাতিকৰণৰ বিষয় হওক, চাওতাল জনগোষ্ঠী বিগত সময়ৰ পৰাই বনাঞ্চলত বসবাস কৰি আহিছে। তাৰ কাৰণে বনাঞ্চলৰ যিখিনি অধিকাৰৰ কথা, ভূমিৰ যিখিনি অধিকাৰৰ কথা, সেই কথাখিনি কোনোদিনেই সংসদত তেখেতে উত্থাপন নকৰিলে। আমাৰ ইয়াত হৈছে মোটামুটি, এনে ৰাস্তা ঘাটটো বেয়া হৈ আছে, এইবিলাক অলপ উন্নত ভাল হ'লে ভাল হয় আৰু কি। সাংসদগৰাকীতো কৰিছে নেকি ক'ব নোৱাৰোঁ, কিন্তু আমাৰ এইফালেতো হোৱা নাই ইমান উন্নত। আমি আজি উপস্থিত হৈছোঁ পাঁচ নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ গোসাইগাঁও বিধানসভা সমষ্টিৰ গোসাইগাঁও মূল চহৰত। আমি পোনে পোনে এই মানুহখিনিৰ ওচৰলৈ আমি যাব বিচাৰিছোঁ। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আগন্তুক লোকসভা নিৰ্বাচন, এই নিৰ্বাচনৰ বিষয়ে আপুনি কি চিন্তা আপোনাৰ কৰিছে, বা বৰ্তমানে যিগৰাকী সাংসদ আছে তেখেতে দুটাকৈ কাৰ্যকাল কোকৰাঝাৰৰ সাংসদ হৈ আছে, আপোনালোকৰ কাৰণে কিবা কৰিলেনে? আমাৰ পৰিবহণ বিভাগৰ পৰিমল শুক্লবাদ্যৰ ছাৰে যোনটো সিদ্ধান্ত লৈছে যে ই ৰিক্সা হাইৰোডত নচলিব বা বাজারত সোমাব নিদিব বা এনেকুৱা ধৰণৰ বহুত আৰু নিয়ম বনাইছে, ফিটনেস বনাব লাগে। মই এটা কথা ক'ব বিচাৰিছোঁ, আজি হাজাৰ হাজাৰ লাখ লাখ মানুহে কিবা এটা কাম নাপায়, এখন এটা ই ৰিক্সা চলাই নিজৰ জীৱন জীৱিকা চলাই আছে। আজি এই বস্তুটো যদি আপোনালোকে বন্ধ কৰি দিব খুজিছে কৰি দিয়ক, কিন্তু এই নিবনুৱা সমস্যা যোনটো আমি আজি বহুত মানুহে পঢ়া শুনা কৰি বা গ্ৰেজুৱেশ্যন কমপ্লিট কৰি আজি কোনো কাম নাপায়, নিজৰ জীৱন জীৱিকা চলাই আছে, তো আমাক কিবা এটা কাম দিয়ক। এই আমাৰ সংসদ দে আজিলৈকে এনেকৈ কাম কৰি আছে, মানে এনেকৈ কাম কৰা নাই আৰু কি, ভাল কাম কৰা নাই আজিলৈকে। তাৰে আমাৰ গোসাইগাঁও ৰাস্তা ঘাট এইবিলাক ভাল নহয়, আৰু আমাৰ টোটো ৰিক্সাৰ ওপৰতহে চৰকাৰৰ তৰফৰ পৰা ইয়ে কৰি আছে, অত্যাচাৰ চলাই আছে। কোকৰাঝাৰ সমষ্টিৰ যিটো আমাৰ মানে সাংসদ ছাৰ আছে হীৰাচৰণীয়া ছাৰ, কিন্তু ইমান বছৰত ৰাজত্ব কৰাৰ কাৰণে আমাৰ গোসাইগাঁৱত দলং বা ৰাস্তা ঘাট বা কিবা এটা উদ্যোগো কৰা নাই। যিটো এম পি ফাণ্ড আছে, এম পি ফাণ্ডৰ পৰা বহুত ৰাস্তা ঘাট বা দলং হয়, যেনেকুৱা আমাৰ গোসাইগাঁও চিভিল ৰোডটো এনেকুৱা জৰাজীৰ্ণ, ৰাস্তাটো ঠিক নহয়। যেনেকুৱা কৰিমবাজাৰৰ ওচৰত এটা কাঠৰ দলং আছে, এই দলংটো বনোৱা নাই। এনেকুৱা বহুত আমাৰ গোসাইগাঁৱত বহুত মানে কাঠৰ দলং আছে, এই দলংবিলাক নবনোৱাৰ কাৰণে আমি বহুত দুঃখিত। আমাৰ ৰাস্তা ঘাটবিলাক বেয়া, এইফালে হাবৰুল যোৱা ৰাস্তাটো এইটো বেয়া, দালাংখনত এই কালিৰ পৰা ড্ৰেইনখন দি দিছে, এইটো নিচে দি এটা ৰাস্তা বনাই দিব লাগিছে, ইমান কোৰ্ট কাছাৰী হস্পিটেল আছে, এটা ৰাস্তা দিয়া নাই আৰু মানুহ যোৱা বন্ধ কৰি দিছে, এইটোতো এটা দুৰ্ভাগ্যজনক কথা। এইটো আগত নিজতে এটা ৰাস্তা বনাই দিব লাগিছিল, এইটো ৰাস্তা না বনাই ড্ৰেইনখন দি থৈ দিছে, ৰাস্তা বন্ধ কৰি দিছে। আৰু আমাৰ এই ই ৰিক্সাৰ ওপৰত যিটো অত্যাচাৰ হৈ আছে, অসম চৰকাৰৰ পৰা কৈ আছে যে এইটো ই কাগজ পাতি নথি পত্ৰ বনাবলৈ, নথি পত্ৰ বনাইছে কিছুমানে আৰু বনাব, কিন্তু এই যিবিলাক ফেইল হৈছে সেইবিলাক বোলে ৰিজেক্ট কৰিব। এতিয়া ৰিজেক্ট কৰাটো কিছুমানে কৰিব পৰা নাই, ইঞ্চুৰেঞ্চ কি আছে এইটো কি কয় ৰিনিউ কৰিব পৰা নাই। এইটো আমাৰ নেয়া লাগে, খুৰা কি ক'ব? বৰ্তমান যে আগন্তুক লোকসভা নিৰ্বাচন, এই নিৰ্বাচনক লৈ আপোনালোকে কিবা চিন্তা ভাবনা কৰিলে? আমাৰ যি আমাৰ আগৰ এম পি হীৰা সলনীয়া আছিলে, তেওঁ অৱশ্যে আমাৰ যদিও এম পি হয় দুটা টাৰ্ম তেওঁ অতিক্ৰম কৰিবলৈ গৈ আছে, কিন্তু তেখেতে আমাৰ গোসাইগাঁওবাসীৰ লগত আমি কোনোদিনে এদিনো যোগাযোগ কৰা আমি দেখা নাপালোঁ। এনেই শুনি আছোঁ তেওঁ কিবা কিবি এই অঞ্চলত অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত মাজে মাজে আহে, মেল মিটিং কৰে, সভা সমিতি কৰে, ৰেলতো ৰেল ষ্টেচনতো বোলে আহিছিল দুবাৰমান, মোকো বিচাৰিছিল কিন্তু মই পোৱা নাই, তেওঁৰ ছাৰটোকে মই এতিয়ালৈকে দেখা নাই। এই বেংকতে হাজিৰা কাম কৰে, হাজিৰা কাম, আজি আহিলে পইচা পাওঁ নহ'লে নাই। চৰকাৰে যিবোৰ আঁচনি গ্ৰহণ কৰিছে কি কি পালে আপুনি? একো পোৱা নাই আমি চৰকাৰৰ বস্তু, ঘৰ এটা দিব লাগে, মোৰ ল'ৰা নাই, গিৰিয়েক নাই,
না কি করিম বিধবা পেনশন পাই না বিধবা পেনশন মানে এই যে অরুণোদয় পাই আছে উজলা গ্যাস পাইছে না উজলা গ্যাস পাওয়া নাই নিজে কিনেছে নিজে কিনেছে 8.5 হাজার আর এইখিনিতে যদি আগন্তুক যে লোকসভা নির্বাচন হোক বিটিসি নির্বাচন হোক বা বিধানসভা নির্বাচন হোক এই নির্বাচনের এই ইস্যুসমূহ স্থানীয় রাইজে বা সর্বসাধারণ ভোটার রাইজে কেনেদরে জনপ্রতিনিধিসকলৰ ওচৰত দাঙি ধৰে সেয়া কিন্তু লক্ষণীয় হ'ব।